Hey everyone, Colossal channel সকলোকে স্বাগতম। দিৱালী বুলি আপোনালোকৰ লগত এটা মেকআপ লুক শেয়াৰ কৰিছো। সেই বুলিও যিকোনো অনুষ্ঠানৰ বাবে উৎসৱ পাৰ্বণৰ বাবে এই মেকআপ লুকটো আপুনি ৰিক্ৰিয়েট কৰিব পাৰে। ভিডিওটো চাই ভাল পালে লাইক কৰি দিব আৰু মোক যদি আপুনি ইউটিউবত নতুনকৈ দেখা পাইছে আৰু আপুনি যদি মেকআপ আৰু স্কিন কেয়াৰ ৰিলেটেড ভিডিও চাবলৈ ইন্টাৰেষ্টেড তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। সো আহক মেকআপ লুকটো ষ্টাৰ্ট কৰো। First লগাইছো এটা ময়শ্চাৰাইজাৰ ফাউন্ডেশন লগোৱাৰ আগতে ময়শ্চাৰাইজাৰ লগোৱাটো খুব প্ৰয়োজনীয় ময়শ্চাৰাইজাৰে স্কিনখন স্মুথ কৰি দিয়ে হাইড্ৰেটেড কৰি ৰাখে আৰু মেকআপটো লং লাষ্টিংও কৰে ফাউন্ডেশন লগোৱাৰ আগতে আৰু এটা বস্তু লগোৱাটো ইম্পৰ্টেন্ট আৰু সেইটো হৈছে এটা প্ৰাইমাৰ মই আজি এটা ইলুমিনেটিং প্ৰাইমাৰ লগাইছো যোনটো লগোৱাৰ পিছত স্কিনখন গ্লোই আৰু হাইড্ৰেটেড দেখায় গৰম দিনত যেনেকৈ আমি ম্যাটিফাইং প্ৰাইমাৰ লগাও স্কিনখন ম্যাট দেখাবৰ কাৰণে তাৰ বিপৰীতে ঠাণ্ডা দিনত আমি ইলুমিনেটিং প্ৰাইমাৰ লগাও যাতে স্কিনখন হাইড্ৰেটেড দেখায় আৰু গ্লোই দেখায় ময়শ্চাৰাইজাৰ আৰু প্ৰাইমাৰ লগোৱাৰ পিছত এতিয়া আমি ফাউন্ডেশন লগাবৰ কাৰণে ৰেডি ফাউন্ডেশনৰ বাবে মই আজি ব্যৱহাৰ কৰিছো Lakme Matte+Primer ফাউন্ডেশন যোনটো বহুত হাইড্ৰেটিং হয় খুব বেছি ম্যাট নহয় মিডিয়াম কভাৰেজ দিয়ে ঠাণ্ডা দিনৰ কাৰণে খুবেই ভাল হয় ড্ৰাই ফিল নহয় স্কিনখন লগোৱাৰ পিছত ফাউন্ডেশন খিনি মুখৰ য'ত এপ্লাই কৰিব লাগে তাত এপ্লাই কৰাৰ পিছত এতিয়া ডেম স্পঞ্জ এডালৰ সহায়ত মই ফাউন্ডেশন খিনি খুব ভালকৈ ব্লেন্ড কৰি ল'ম ফাউন্ডেশন লগোৱাৰ পিছতো যদি আপোনাৰ ডাৰ্ক সাৰ্কেল বা ডাৰ্ক স্পটবোৰ এতিয়াও দেখা পাই আছে তেন্তে এটা কনসিলাৰ লগাব পাৰে মই এটো LA গাৰ্লৰ প্ৰো কনসিল কনসিলাৰটো লগাইছো শেডটো হৈছে ক্ৰিমি বেইজ কেমেৰাত ভালকৈ দেখা পোৱা নাই কিন্তু ইয়াৰ শেডটো অলপ পিচি কালাৰৰ যিটোৱে কালাৰ কাৰেক্টিং কৰাটো সহায় কৰে মানে আপোনাৰ যদি স্কিনত কৰবাত ডাৰ্ক স্পট আছে বা গ্ৰে কালাৰৰ স্কিনখন তেতিয়া কালাৰ কাৰেক্ট কৰি স্কিনৰ অৰিজিনাল কালাৰটো লৈ আনিবলৈ সহায় কৰে ইয়াৰ পিছত আপুনি আপোনাৰ আইব্ৰাও খিনি মনৰ পছন্দ মতে শেপ দি ল'ব মই আইব্ৰাও খিনি আঁকিবৰ বাবে ব্যৱহাৰ কৰিছো ETUDE হাউসৰ এডাল আইব্ৰাও পেন্সিল আৰু ইয়াৰ শেডটো হৈছে গ্ৰে ব্ৰাউন এতিয়া মই কম্পেক্ট পাউডাৰ এটা লৈ মুখখন সেট কৰি লম যাতে এতিয়ালৈকে লগোৱা প্ৰডাক্ট খিনি ট্ৰান্সফাৰ নহয় Lakme এই ম্যাট কমপ্লেক্সন পাউডাৰটো লগোৱাৰ পিছত মুখখন কমপ্লিটলি সেট হৈ যাব আৰু ইয়াৰ ওপৰত যিকোনো প্ৰডাক্ট যেতিয়া লগাম খুব ভালকৈ এপ্লাই হ'ব তাৰ পিছত যাম আই মেকআপৰ ফালে আইশ্যাডো প্যালেটটো মই আজি ইউজ কৰিছো মেকআপ ৰেভলিউশনৰ নিউট্ৰেলছ 2 প্যালেটটোৰ পৰা প্ৰথমতে ৰেড শেডটো এডাল ফ্ল্যাট ব্ৰাছৰ সহায়ত আইলিডত এপ্লাই কৰিছো ইয়াৰ কালাৰটো চকুত ইন্টেন্স নেদেখুৱালৈকে শেডটো মই এপ্লাই কৰি থাকিম কালাৰৰ ইন্টেন্সিটিটো লৈ পেলাই মই হ্যাপি হলে ইয়াৰ ওপৰত মই এটা অৰেঞ্জ কালাৰৰ শেড লগাম ট্ৰানজিশন শেড হিচাপে এই শেডটো মই কেইবাবাৰো এপ্লাই কৰিছো আৰু ভালকৈ ব্লেন্ড কৰি লৈছো যাতে শেডটো ডিস্টিংক্ট দেখায় একে ধৰণে আগতে লগোৱা ৰেড শেডটো মই লোৱাৰ লেশ লাইনতো এপ্লাই কৰি লৈছো কিন্তু এবাৰ এডাল সৰু মিহি ব্ৰাছ লৈছো যাতে লোৱাৰ লেশ লাইনত প্ৰয়োজনীয় অংশতে শেডটো এপ্লাই হয় ইয়াৰ পিছত Maybellineৰ এই কাজলটো লৈ মই আপাৰ ৱাটাৰ লাইনত লগাইছো আৰু তলৰ লেশ লাইনতো স্মাজ কৰি দিম অলপমান কাজলটো স্মাজ কৰিবলৈ এডাল ডেন্স মিহি ব্ৰাছ লৈছো ইয়াৰ পিছত আইলিডত এপ্লাই কৰিম Swiss Beautyৰ এটা শিমাৰী লুজ পাউডাৰ আইশ্যাডো লুজ শিমাৰী আইশ্যাডো এপ্লাই কৰিলে ফল আউট হোৱাটো স্বাভাৱিক
গটিকে লুজ শিমাৰী আইশ্যাডো এপ্লাই কৰাৰ আগতে আপুনি চকুৰ তলত পাউডাৰ লগাই ল'ব যাতে শিমাৰখিনি পৰিলেও মুখৰ অলৰেডি কৰি আহা মেকআপখিনি বেয়া নহয় এই শিমাৰী আইশ্যাডোটো মই আইলিডৰ হাফ মানলৈকে এপ্লাই কৰিছো আৰু তাৰ পিছত লাহে লাহে আগতে এপ্লাই কৰি থোৱা ৰেড শেডটোৰ লগত ভালকৈ স্মাজ কৰি দিছো যাতে আইলিডৰ ওপৰত দুইটা শেড কোড আৰম্ভ হৈছে কোড শেষ হৈছে তাৰ কোনো সিন নাথাকে মানে সিমলেস দেখায় ফাইনালি অৰেঞ্জ কালাৰৰ ট্ৰানজিশন শেডটো আকৌ এবাৰ লগাই লৈছো কাৰণ আই মেকআপটো কমপ্লিট হোৱাৰ পিছত সেই শেডটো অলপ ফেডেড হৈ যোৱা নিচিনা লাগিছিলে ইয়াৰ পিছত মই সুইচ বিউটি জেল লাইনাৰটোৰ সহায়ত ধুনীয়াকৈ এডাল উইং লাইনাৰ আঁকি ল'ম eyeliner লগোৱা হৈ গ'ল এতিয়া ব্ৰাউ বনৰ তলত অলপ হাইলাইট কৰিবৰ কাৰণে শ্যাম্পেইন কালাৰ হাইলাইটাৰ এটা লৈছো ইয়াৰ পিছত মই লগাম মাস্কাৰা আপাৰ লেশ লাইনৰ কাৰণে মই মেবলিনৰ মাস্কাৰা এটা লগাইছো কিন্তু লোৱাৰ লেশ লাইনত মই ৰিমেলৰ এটা মাস্কাৰা লগাম এই মাস্কাৰাটো লোৱাৰ লেশ লাইনত খুব ভালকৈ কাম কৰে লোৱাৰ লেশ লাইন কেইডাল অলপ দীঘল দেখুৱাত সহায় কৰে মেবলিনৰ মাস্কাৰাটোৱে কাৰ্ল আৰু ভলিউম দিয়ে ইয়াৰ পিছত মই লগাইছো লৰিয়েল পেৰিছৰ ব্ৰঞ্জাৰ এটা মুখখনৰ শেপটো ডিফাইন কৰিবৰ কাৰণে মই ব্ৰঞ্জাৰটো লগাইছো কপালৰ আউটসাইডত চিক বোনৰ তলত আৰু জ লাইনত ব্ৰঞ্জাৰ লগোৱাৰ পিছত গালৰ টেম্পল এৰিয়াত লগাই ব্লাছাৰ আৰু মই এটা পিচি পিংক কালাৰৰ ব্লাছাৰ লৈছো ৱেট এণ্ড ৱাইল্ডৰ ব্ৰঞ্জাৰ কোট লগাব লাগে তাৰ কাৰণে বৰ বিশেষ ভাবি থাকিব নালাগে একদম ৰেগুলাৰ প্লেস কেইটামান থাকে যেনেকৈ মই আগতে উল্লেখ কৰিছিলো কিন্তু ব্লাছাৰ লগাবৰ কাৰণে আপুনি চাব যে আপোনাৰ হাহিলে কোনখিনি জায়গা উঠি যায় তাতে লগাব মুখৰ শেপ ওয়াইজ সেই জায়গাখিনি বেলেগ বেলেগ হ'ব পাৰে তাৰ পিছত মই লগাইছো হাইলাইটাৰ আৰু হাইলাইটাৰ মুখৰ ওখ জায়গাবিলাকত লগাই যেনে চিক বোনৰ ওপৰত বা নাকৰ নোজ ব্ৰিজত লগাই চিনত লগাই তাৰ পিছত মই মুখৰ মেকআপ আধাতে এৰি লিপষ্টিক লগালো বিকজ লিপষ্টিকৰ শেডটো মোক খুব ভাল লাগে এটো ৰাষ্টি অৰেঞ্জ কালাৰৰ লিপষ্টিক লৰিয়েল পেৰিছৰ তাৰ পিছত মই নোজ কন্টুৰিং কৰিলো আৰু হাইলাইটিংও কৰিলো আৰু এটো দেখুৱাইছো আপোনাক ফাইনেল লুকটো মেকআপ লুকটো চাই কেনেকুৱা লাগিলে কমেন্টত লিখিব আৰু মই ব্যৱহাৰ কৰা প্ৰত্যেকটো মেকআপ প্ৰডাক্টৰে নাম আৰু ক'ৰ পৰা ল'ব পাৰি তাৰ গোটেই লিষ্টখন ডেসক্ৰিপচনত লিখা হৈ আছে ভিডিওটোৰ তলত পাই যাব সকলোকে দীপাৱলীৰ শুভকামনা জনালো নেক্সট ভিডিওটোত আকৌ লগ পাম আজিলৈ বাই